উপনির্বাচনক লৈ ফাট মেলিছে বিরোধী ঐক্য। উপনির্বাচন সন্দৰ্ভত পুনৰ প্ৰতিক্ৰিয়া ভূপেন বৰাৰ। দলীয় কৰ্মীৰ পৰামৰ্শ মতেহে কংগ্ৰেছে এই সিদ্ধান্ত লোৱা বুলি মন্তব্য কৰিছে এপিচিচিৰ সভাপতিগৰাকীয়ে। পাঁচটা সমষ্টিতে কংগ্ৰেছৰ প্ৰতীক চিহ্নত প্ৰাৰ্থী অৱতীৰ্ণ হোৱাটো তৃণমূলৰ দাবী বুলি উল্লেখ ভূপেন বৰাৰ। বিৰোধীৰ শক্তিশালী প্ৰাৰ্থী থাকিলে বিবেচনা কৰা হ'ব বুলিও মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে। যে পাঁচটা বিধানসভা সমষ্টিত য'ত উপনির্বাচন হ'ব তার দলৰ আমাৰ বিভিন্ন পৰ্যায়ৰ কৰ্মকৰ্তাসকলক আমি ৰাজীৱ ভৱনলৈ মাতি আনিছোঁ আৰু তেখেতসকলে আমাক পৰামৰ্শ দিছে যুক্তি সহকাৰে যে ইয়াত কংগ্ৰেছে হাতৰ চিনত খেলিব লাগে। লোকসভা নিৰ্বাচনত আমি এলায়েন্স কৰিছোঁ আৰু আমি পাৰ্যমানে চেষ্টা কৰিম বিধানসভালৈকে এই এলায়েন্সটো থাকিব। তাৰ উপনির্বাচনৰ শব্দটো আমি নাজানোৱেই। আমি যেতিয়া বিৰোধী ঐক্য মঞ্চে বনাইছোঁ তেতিয়া উপনির্বাচনৰ শব্দটোৱে নাছিলে আৰু এতিয়া যদি আমাৰ লগত থকা বিৰোধী ঐক্য মঞ্চৰ দলে উপযুক্ত বিৰোধী প্ৰাৰ্থী যদি প্ৰক্ষেপ কৰে ক'ৰবাত আমি চাম আলোচনা কৰিম। আমি জিলা কংগ্ৰেছ, ব্লক কংগ্ৰেছ, মণ্ডল কংগ্ৰেছ, বুথ কংগ্ৰেছক মাতি আনিছোঁ যে আপোনালোকে আমাক কওক আপোনালোকে কি ভাবিছে। এইখিনি যদি কংগ্ৰেছ দলে আলোচনা কৰাটো যদি কাৰোবাৰ আপত্তি আছে সেইখিনিত যদি কাৰোবাৰ অনুমতি মই ল'ব লাগে তেতিয়াহ'লে মোৰো কোনো উপায় নাই। ইট ইজ আই এম অলছ' আণ্ডাৰ কম্পালচন যে আই হেভ টু লিচেন মাই পাৰ্টি গ্ৰাছৰুট লিডাৰ্ছ। তৃণমূলৰ মানুহে মোকো কৈ আছে আপুনি বিহালীত খেলক, কৈ আছে মোক বিহালীৰ পৰা। এতিয়া মই খেলিম নে নেখেলিম ডেট ডিচিশ্যন উইল বি টেকেন বাই পলিটিকেল এফেয়াৰ্ছ কমিটি। এয়া ভূপেন বৰাৰ প্ৰতিক্ৰিয়া আমি আপোনালোকক শুনোৱালোঁ উপনিৰ্বাচন সন্দৰ্ভত। এইদৰে পুনৰবাৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে ভূপেন বৰাই। যিহেতু লোকসভা নিৰ্বাচনত কংগ্ৰেছে বিৰোধী ঐক্যৰ সৈতে একেলগে তেওঁলোকে নিৰ্বাচনত অৱতীৰ্ণ হৈছিল ইণ্ডি এলায়েন্সৰ হৈ, একেলগে ইণ্ডি এলায়েন্সৰ যি গোট সেই ইণ্ডি এলায়েন্সৰ ভিতৰত অন্তৰ্ভুক্ত হৈ থকা যিসমূহ আঞ্চলিক বা অন্যান্য দল আছিল সেই দলসমূহৰ সৈতেও তেওঁলোকে আসন ভাগ বতৰা কৰিব লগা হৈছিল। কিন্তু আগন্তুক যি উপনির্বাচন হ'ব সেই উপনির্বাচন সন্দৰ্ভত তেওঁ মন্তব্য কৰি কৈছে যে তৃণমূল পৰ্যায়ৰ কংগ্ৰেছ কৰ্মীসকলে বিচাৰিছে যে উপনির্বাচন অনুষ্ঠিত হ'বলগীয়া আটাইকেইটা সমষ্টিতে কংগ্ৰেছে অকলেই প্ৰতিদ্বন্দ্বিতা কৰক। আৰু এই কথা কালি ঘোষণা কৰাৰ পিছতেই শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে এক মন্তব্য কৰিছিল আৰু সেই মন্তব্যৰ পিছতেই এনেদৰেই উষ্মা প্ৰকাশ কৰে ভূপেন বৰাই।